মূৰৰ পৰা গেলিছে নেকি সদ অসম ছাত্ৰ সন্থা? নীতি শিক্ষা দিয়া আছু নেতা শংকৰজ্যোতি উৎপলে টকালয় ৰাজনৈতিক নেতাৰ পৰা। আছুৰ সভাপতি সম্পাদকে শ্বহীদ বেদীত শপত খাই কওক যে কোনো ৰাজনৈতিক ব্যক্তিৰ পৰা টকা নলহ। প্ৰত্যাহ্বান সদ্য পদত্যাগ কি আছু নেতাৰ? কোনো ৰাজনৈতিক মন্ত্ৰী বিধায়কৰ পৰা আমি ধন নলওঁ। সদ অসম ছাত্ৰ সন্থাৰ সভাপতি সাধাৰণ সম্পাদকে বুকুত হাত থৈ শ্বহীদ বেদীৰ শপত খাই তেওঁলোকে কওক। ৰাজনৈতিক নেতাৰ পৰা টকা লৈ পাতিলে আছুৰ মৰিগাঁও অধিৱেশন। আছুৰ মৰিগাঁও অধিৱেশনৰ বাবে কোনো ৰাজনৈতিক ব্যক্তিৰ পৰা টকা লোৱা নাই বুলি বুকুত হাত থৈ শ্বহীদ বেদীত শপত খাই কওক আছুৰ সভাপতি সম্পাদকে। সদ অসম ছাত্ৰ সন্থাৰ যি মৰিগাঁও অধিৱেশন, সেই মৰিগাঁও অধিৱেশনত এক টকাও পইচা কোনো মন্ত্ৰী বিধায়কৰ পৰা গ্ৰহণ নাই কৰা বুলি তেওঁলোকে 855 জন শ্বহীদৰ আৰু শ্বহীদ বেদীৰ শপত খাই পেলাই কওক। বিধায়কৰ পৰাও ধন লয় আছুৰ সভাপতিয়ে। উৎপল শৰ্মা ডাঙৰীয়াই বুকুত হাত থৈ পেলাই শ্বহীদ বেদীৰ শপত খাই কওক যে মৰিগাঁও অধিৱেশনত এক টকাও পইচা কোনো চৰকাৰ মানে ৰাজনৈতিক বিষয়ব্যয়ৰ পৰা তেওঁলোকে সংগ্ৰহ কৰা নাই। এইদৰেই ৰাইজক নীতি শিক্ষা দিয়া আছুৰ সভাপতি আৰু সম্পাদক উৎপল শংকৰৰ বিৰুদ্ধে বহু বিস্ফোৰক অভিযোগ আনি প্ৰায় 300 আছু সদস্যই আজি পদত্যাগ কৰিছে বোকাখাটত। বোকাখাটত চলিছে আছুৰ পদত্যাগৰ জোৱাৰ। আছুৰ উপসভাপতিৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ সাহস নাই আছুৰ কেন্দ্ৰীয় সমিতিৰ। একপক্ষভাৱে জিলা সভাপতি সম্পাদকক দিছিল অব্যাহতি। একপক্ষ সিদ্ধান্ত লোৱাৰ বাবেই আছুত পদত্যাগৰ জোৱাৰ। মাঘ বিহুৰ উৰুকাত সদ গোলাঘাট জিলা ছাত্ৰ সন্থাই মন্ত্ৰী অতুল বৰাক ভোজলৈ নিমন্ত্ৰণ কৰাক লৈ সৃষ্টি হোৱা পৰিস্থিতিৰ বাবেই এতিয়া পদত্যাগৰ জোৱাৰ উঠিছে গোলাঘাটত। মন্ত্ৰী অতুল বৰাই মাঘ বিহুৰ উৰুকাত গোলাঘাট জিলা ছাত্ৰ সন্থাৰ ভোজত উপস্থিত থকাৰ বাবে জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সম্পাদকক অব্যাহতি দিছিল কেন্দ্ৰীয় সমিতিয়ে। কিন্তু সেই একেই অনুষ্ঠানলৈ বিজেপি বিধায়ক বিশ্বজিৎ ফুকনকো নিমন্ত্ৰণ জনোৱা আছুৰ কেন্দ্ৰীয় উপসভাপতি অভিৱৰ্তন গোস্বামীৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা ল'বলৈ সাহস নকৰিলে আছুৰ সভাপতি উৎপল শৰ্মা আৰু শংকৰজ্যোতি বৰুৱাই। আছুৰ কেন্দ্ৰীয় নেতৃত্বৰ একপক্ষীয় সিদ্ধান্তৰ বাবেই ইজনৰ পিছত সিজন আছুৰ নেতাই পদত্যাগ কৰিছে গোলাঘাটত। বোকাখাট আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক ক্ৰমে চিন্ময়জ্যোতি শৰ্মা আৰু বিশ্বজিৎ দেৱনাথে স্বাক্ষৰ কৰা পদত্যাগ পত্ৰত বোকাখাট আঞ্চলিক ছাত্ৰ সন্থাই সমূহীয়া পদত্যাগ কৰাৰ কথা উল্লেখ কৰিছে। ইয়াৰ উপৰিও সদ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ উপসভাপতি দেৱাকীৰ ভৰদাস, সাংগঠনিক সম্পাদক নিকু ৰাজখোৱা, কাৰ্যনিৰ্বাহক সদস্য দীপ ঠাকুৰীয়াই সকলো পদৰ পৰা পদত্যাগ কৰাৰ লগতে সদ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ অপকাৰিত সভাপতি সম্পাদক ক্ৰমে গীতাৰ্থ শইকীয়া আৰু বিশ্বজিৎ গগৈয়ে ছাত্ৰ সন্থাৰ প্ৰাথমিক সদস্যৰ পৰাও পদত্যাগ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, আপডেট নাও।